সদ্য ঘোষিত 2020 বৰ্ষৰ সৰ্বভাৰতীয় মেডিকেল বাছনি পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ দক্ষিণ হালমাৰাত গৌৰৱ কঢ়িয়ানা কৃতি ছাত্ৰসকলক সম্বৰ্ধনা জনোৱাৰ বাবে সোমবাৰে দক্ষিণ হালমাৰা মানকাছৰ জিলাত আছুৱে এখন সম্বৰ্ধনা সভা অনুষ্ঠিত কৰে। সভাখনত সভাপতিত্ব কৰে স্থানীয় শিক্ষাবিদ আমিৰ হামজা সাহাবে। উক্ত অনুষ্ঠানত 625 নম্বৰ লাভ কৰা আশিক ইকবাল, 606 নম্বৰ লাভ কৰা গোলাম মুস্তাফা আৰু 605 নম্বৰ লাভ কৰা ৰিজাওয়ানুল ইছলামক আছুৰ কৰ্মকৰ্তাসকলে ফুলাম গামোচাৰে সম্বৰ্ধনা জনাই শুভেচ্ছা জ্ঞাপন কৰে। অনুষ্ঠানটোত ভাগ লৈ দক্ষিণ হালমাৰা মানকাছৰ জিলা আছুৰ সাধাৰণ সম্পাদক শরিফুল ইসলাম প্রধানী, উপসভাপতি শাহিন জাবেদ আহমেদ, লগতে স্থানীয় সমাজ সচেতন ব্যক্তি সকল। আমাৰ মানকাছৰ জিলা ছাত্রন্ত তৰফৰ পৰা তেখেতসকলক আমি সম্বৰ্ধনা আৰু অভিনন্দন জ্ঞাপন কৰাৰ কাৰণে এখন সম্বৰ্ধনা সভা অনুষ্ঠিত কৰিলোঁ। তেখেতসকলক লগতে তেখেতসকলৰ অভিভাৱকসকলকো আমি সম্বৰ্ধনা জনালোঁ। আমি আশা কৰিম তেখেতসকলৰ যাতে আমাৰ এই অত্র অঞ্চলৰ যিসকল মেধা ছাত্ৰ আজি সর্বভারতীয় বাছনি মেডিকেল বাছনি পরীক্ষাত ভাল ফলাফল করলে তেখেতসকলে যাতে অনাগত দিনত ভালকৈ লিখাপড়া করে লিখাপড়ার যোগেদি যাতে কঠোর পরিশ্রম করে এজন সুদক্ষর চিকিৎসক হয়ে আমার অত্র অঞ্চল আমার জিলাখন আমার অসম তথা দেশের সুনাম কড়িয়ায় আনে। দক্ষিণ হালমারার পৰা জাহিন ইসলামৰ রিপোর্ট 7 ইজ নাও।